নমস্কাৰ, পোনপ্ৰথমে আপোনালোক সকলোকে ৰঙালী বিহুৰ অলেখ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। অসমৰ সকলো ধৰণৰ কম্বাইন এক্সামৰ বাবে সহায়ক হোৱাকৈ আমাৰ চেনেলৰ তৰফৰ পৰা 2300তকৈও অধিক প্ৰশ্নযুক্ত অসমৰ সাধাৰণ জ্ঞানৰ এখন PDF ই-বুক প্ৰস্তুত কৰি উলিওৱা হৈছে, য'ত আপোনালোকে অসমৰ ভূগোল, অসমৰ ইতিহাস, অসমৰ খেল জগত, অসমৰ সাহিত্য জগত, অসমৰ সংস্কৃতি আৰু নানান ধৰণৰ প্ৰশ্ন লাভ কৰিব। ৰঙালী বিহু উপলক্ষে আপোনালোকে এই ই-বুকখন 90% ৰেহাই মূল্যত অৰ্থাৎ মাত্ৰ 35 টকাত লাভ কৰিব পাৰিব। যদিহে আপোনালোক আগ্ৰহী, তেন্তে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত ই বুকখনৰ এটা লিংক দিয়া আছে, তাৰ পৰা আপোনালোকে এই ই বুকখন ডাউনলোড কৰিব পাৰিব। আৰু এই ই বুকখন বৰ্তমান কেৱল অসমীয়া মাধ্যমৰ বাবেহে প্ৰকাশ কৰা হৈছে। এই অফাৰটো কেৱল 15 আৰু 16 এপ্ৰিলৰ বাবেহে প্ৰযোজ্য। ধন্যবাদ।